ষ্টেপ 1 হ'ল আপোনালোকে প্ৰথমতে ষ্টাৰ্ট মেনু যাওক তাত সাৰ্চ কৰক ৰান নতুবা প্ৰেছ উইন্ডোজ কিটো প্লাছ R তাৰপিছত আপোনাৰ এনেকুৱা এখন দেখিব ৰানখন তাত আপোনাৰ টাইপ কৰক TMP টেম্প আৰু তাৰপিছত তাত কন্টিনিউ কৰক কন্টিনিউ কৰাৰ পিছত এনেকুৱা দেখিব এইবোৰ আমাৰ জাংক ফাইল বুলি কয় যিবোৰ আমাক স্লো মাৰে কম্পিউটাৰটো এনে কন্ট্ৰোল A দবাই পেলানি অল সিলেক্ট কৰি সেইখিনি ডিলিট বুটানটো টিপি দিলো ডিলিট কৰি দিব ষ্টেপ 2 টো আহিলে আপোনালোকে একে উইন্ডোজ কিটো প্লাছ R টো দবাব আৰু একে ৰানখন দেখিব পাব তাতে আপোনালোকে পাৰ্চেন্টেজ টেম্প আকৌ পাৰ্চেন্টেজ লিখিব তাৰপিছত এনেকা দেখিবলৈ পাব তাতে সেইখিনি আকৌ সিলেক্ট কৰি আগৰ পদ্ধতিতে গোটেইখিনি ডিলিট কৰি দিও এনে ডিলিট কৰি দিছো আৰু যোনবোৰ ফাইল ডিলিট নহয় স্কিপ কৰি দিব বা কাটি দিব এটো ডিলিট নহলো একো নাই তাৰপিছত নেক্সট ষ্টেপটো হ'ল 3 নম্বৰ ষ্টেপ আকৌ একে আপোনালোকে কন্ট্ৰোল R মাৰিব আৰু উইন্ডোজ কি মাৰি R মাৰিব R মাৰাৰ পিছত আপোনালোকে একে ৰান দেখি পাব তাত লিখক prefetch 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 এইবোৰ দেখিছে গোটেইবোৰ জাংক ফাইল এই জাংক ফাইল বা আপোনালোক বুটিংত এটা কম্পিউটাৰ ষ্টাৰ্ট হয় তেতিয়া প্ৰবলেম দিয়ে বহুত স্লো মাৰে গতিকে এইখিনি আমাৰ আননেসেসাৰি এইখিনি অল সিলেক্ট কৰি ডিলিট কৰি দিব তেতিয়া আপোনালোকৰ কম্পিউটাৰটোৱে জাংক ফাইল নাথাকিলে কেতিয়াও স্লো নামাৰে